গোলপাৰ জিলাৰ কৃষ্ণাইত উদ্ধাৰ দুষ্প্ৰাপ্য প্ৰজাতিৰ লাজুকী বান্দৰ। জিলাখনৰ কৃষ্ণাই আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত নগৰ পৰা গুৰিয়াঝাৰত উদ্ধাৰ হৈছে এই দুষ্প্ৰাপ্য প্ৰাণীটো। জানিব পৰা মতে আজি পুৱা গাঁওখনৰ মাজত আহত অৱস্থাত প্ৰথমে ৰাইজে প্ৰত্যক্ষ কৰে বান্দৰটো। পিছত ৰাইজে কৃষ্ণাই আঞ্চলিক বন বিষয়াৰ শিৱানী দলেপেকক ঘটনাটো অৱগত কৰাত বনকৰ্মী দল এটা গৈ লাজুকী বান্দৰটো উদ্ধাৰ কৰি বন বিষয়া কাৰ্যালয়লৈ লৈ আনে। বৰ্তমানে আহত বান্দৰটোৰ চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে। সম্পূৰ্ণ সুস্থ হোৱাৰ অন্তত লাজুকী বান্দৰটো কাষৰীয়া ঝাংৰা ঝাংচা পাহাৰত পুনৰ মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰিব বন বিভাগে। এই সন্দৰ্ভত বন বিষয়া কাৰ্যালয়ৰ সূত্ৰে জানিব পৰা মতে বিদ্যুৎ পৰিবাহী তাঁৰত লাগি আহত হৈছিল লাজুকী বান্দৰটো।